नमस्कार बंधु बान्धवी সকল, আজি আপোনালোকলৈ তেজপুৰ অৱস্থিত মহাভৈৰৱ মন্দিৰৰ এটি ভিডিঅ' লৈ আহিছোঁ। শোণিতপুৰ জিলাৰ তেজপুৰ নগৰৰ উত্তৰ দিশত এটা টিলাত মহাভৈৰৱ মন্দিৰ অৱস্থিত। এই মন্দিৰটো শিৱ দেৱতাৰ নামত উৎসৰ্গিত। প্ৰবাদ মতে ইয়াৰ লিংগ পান ৰজাই স্থাপন কৰিছিল। অসমত হেনো ৰজাই প্ৰথমে লিংগ পূজাৰ প্ৰচলন কৰিছিল। পান ৰজাই ৰাজধানীৰ পৰা অগ্নিগড়লৈ অহাৰ বাটত প্ৰত্যেক দুমাইল আঁতৰে আঁতৰে একোটাকৈ শিৱ মন্দিৰ নিৰ্মাণ কৰিছিল। মহাভৈৰৱ মন্দিৰ অতীজতে শিলৰ মন্দিৰ আছিল। প্ৰাকৃতিক দুৰ্যোগৰ ফলত মন্দিৰ ভাগ ভাগি যোৱাত পিছত আহোম ৰাজত্বকালত পুনৰ নিৰ্মাণ কৰা হয়। ইতিহাসৰ মতে টুংখুঙীয়া বংশৰ দ্বাৰা দান দিয়া মাটিত এই মন্দিৰ নিৰ্মাণ হয়। মন্দিৰ পৰিচালনাৰ বাবে তেওঁলোকে ইয়াত পূজাৰী আদি নিয়োগ কৰিছিল। বৰ্তমান সময়ত চৰকাৰৰ হস্তক্ষেপত এখন পৰিচালনাৰ সমিতিৰ দ্বাৰা মন্দিৰৰ কাম কাজ পৰিচালিত হৈ আছে। কথিত আছে যে এই মন্দিৰত বান ৰজাৰ জীয়ৰী উষাই দৈনিক পূজা কৰিছিল। মূল মন্দিৰৰ ভিতৰত এটা বৃহৎ শিৱলিংগ আছে। জনশ্ৰুতি মতে এই শিৱলিংগ জীয়া শিলেৰে নিৰ্মিত, অৰ্থাৎ বছৰি বছৰি এই শিল বাঢ়ি যায়। এই লিংগটোৰ উচ্চতা প্ৰায় 3.2 মিটাৰ আৰু প্ৰস্থ প্ৰায় 2.3 মিটাৰ। মহাভৈৰৱ মন্দিৰৰ এই শিৱলিংগ এছিয়া মহাদেশৰ বৃহৎ শিৱলিংগসমূহৰ ভিতৰত লেখত ল'বলগীয়া। এই মন্দিৰত শিৱৰাতি ধুমধামেৰে অনুষ্ঠিত কৰে আৰু এই মন্দিৰত ভক্তসকলে ছাগলী, গৰু, পাৰ আদি দান কৰি মুকলি কৰি দিয়ে। বিভিন্ন স্থানৰ পৰা এই মন্দিৰলৈ ভক্তৰ সমাগম ঘটে। তেওঁলোকে ইয়াত পূজা অৰ্চনা আগবঢ়ায়। মূল মন্দিৰক কেন্দ্ৰ কৰি আন সৰু সৰু মন্দিৰ নিৰ্মাণ কৰা হৈছিল। মূল মন্দিৰ যোৱাৰ পথতে আছে এটা যজ্ঞ মন্দিৰ। ইয়াত হোম যজ্ঞ সম্পন্ন কৰে। এই মন্দিৰত দুৰ্গা পূজাৰ বাবেও সুকীয়া স্থান আছে, য'ত পূজাৰ সময়ত মূৰ্তি স্থাপন কৰি দুৰ্গা পূজা অনুষ্ঠিত কৰে। মোৰ যদি কিবা ভুল তথ্য গৈছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।